নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ পিতৃ-মাতৃক ন্যায় জিম্মালৈ প্ৰেৰণ সুধাপোছাৰ অন্তত দীপাংকৰ পিতৃ-মাতৃক গ্ৰেপ্তাৰ কৰিছিল পানবজাৰ আৰক্ষীয়ে পিতৃৰ একাউণ্টত বৃহৎ পৰিমাণৰ ধনৰ লেনদেনৰ তথ্য লাভ কৰিছিল আৰক্ষীয়ে দীপাংকৰ চিএ মহেশ আগৰৱালাকো গ্ৰেপ্তাৰ কামৰূপ জিলা সত্ৰ ন্যায়াধীশৰ আদালতে নাকচ কৰিলে আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ জামিন অন্তৱৰ্তীকালীন জামিন প্ৰত্যাহাৰৰ পিছত শীঘ্ৰে গ্ৰেপ্তাৰ হ'ব পাৰে শংকৰজ্যোতি বৰুৱা আদালতত চৰকাৰী পক্ষৰ হৈ যুক্তি দৰ্শাইছিল লোক ফৰিয়াদি মাখন ফুকনে প্ৰবঞ্চনাৰ গোচৰত আটক হ'ল বঙাইগাঁৱৰ বৈতামাৰীৰ বি ডি অ' পৰমানন্দ শইকীয়া 2023 চনৰ এক প্ৰবঞ্চনাৰ গোচৰত আটক ধেমাজি আৰক্ষী আটক কৰিছে বি ডি অ' শইকীয়াক জোনাই থানাত বি ডি অ'জনৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ চৰকাৰী আঁচনিৰ ৰূপায়ণত দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগত গোচৰ ৰুজু হৈছিল পৰমানন্দ শইকীয়াৰ বিৰুদ্ধে উদঘোষ লৈ হাতেলতে গ্ৰেপ্তাৰ হ'ল সহকাৰী কাৰ্যবাহী বিষয়া চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিছে পলাশবাৰী বকু ছয়গাঁও ক্ষেত্ৰীয় গৃহ উপসংমণ্ডলৰ সহকাৰী কাৰ্যবাহী বিষয়া সুবোধ দাসক মিৰ্জাস্থিত ক্ষেত্ৰীয় গৃহ উপসংমণ্ডল কাৰ্যালয়ত উৎকোচ লোৱাৰ সময়তে হাতেলতে জালত পৰিল বিষয়াজন গ্ৰেপ্তাৰৰ পিছতে বিষয়াজনক জেৰা কৰাৰ উপৰিও কাৰ্যালয়ত অভিযান চলাই দলটোৱে মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনক লৈ গোলাঘাটত আছু আৰু অসম ছাত্ৰ পৰিষদৰ কৰ্মীৰ মাজত সংঘাত ডি আৰ কলেজৰ ছাত্ৰ নিৰ্বাচনত আছু সমৰ্থিত 14 প্ৰাৰ্থী জয়ী হোৱাৰ পিছতে দুই পক্ষৰ মাজত সংঘাতৰ সৃষ্টি হয় অসম ছাত্ৰ পৰিষদৰ কৰ্মীয়ে শিলগুটি নিক্ষেপৰ ফলত দুজন আছুৰ কৰ্মী আহত হয় পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে ধুবুৰী চাঞ্চলকৰ গুলীচালনা শামসুল হক নামৰ এজন যুৱক গুলীবিদ্ধ মহৰ আলী নামৰ যুৱকজনৰ বিৰুদ্ধে গুলীচালনাৰ অভিযোগ ধুবুৰীৰ মাঝেৰ চৰ চলাকুৰিত চাঞ্চলকৰ গুলীচালনা গুলীবিদ্ধ যুৱকজনক যন্ত্ৰচালিত নাৱেৰে আনিলে থানালৈ সোণাৰীৰ বিজেপি নেতাৰ আত্মহননৰ ঘটনাত দুজনক গ্ৰেপ্তাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰাক্তন খণ্ড উন্নয়ন বিষয়া ৰঞ্জিত বুঢ়াগোহাঁই আৰু পৰ্টেলৰ মহিলা সাংবাদিক পৰিস্মিতা বৈশ্য ফুকন কুকুৰবাৰ আত্মহননৰ পথ বাছি লৈছিল পঞ্চায়ত সভাপতি দেৱজিত হাজৰিকাই এডিআইত বিমানবন্দৰ আৰ্হিত হ'ব তালাচী প্ৰক্ৰিয়া মহিলা প্ৰাৰ্থীক তালাচীৰ সময়ত অনুমতি ল'ব আৰক্ষীয়ে তালাচীত অসন্মতি প্ৰকাশ কৰা মহিলাই আছুতীয়া কোঠা দিব লাগিব পৰীক্ষা আৰটিআই কৰ্মী দুলাল বৰাক তলব চি এম ভিজিলেন্সৰ দুলাল বৰাৰ নিউজ পৰ্টেলত বিতৰ্কিত চিকিৎসক মৃদুবাবন নাথে ধন বিনিয়োগ কৰাৰ অভিযোগ সোমবাৰে চি এম ভিজিলেন্সত হাজিৰ হ'ব লাগিব বিতৰ্কিত দুলাল বৰা সোণাৰীৰ বিজেপি কৰ্মীৰ চৰমপন্থা ঘটনাৰে নাম সাঙুৰ খাইছিল দুলাল বৰাৰ মালিকানাধীন নিউজ পৰ্টেলটো শীতৰ আগমনৰ প্ৰাক্ষণত গৰমে দুহিছে ৰাজ্যবাসীক ৰাজ্যৰ ভিন্ন প্ৰান্তত পাৰাস্তম্ভ স্পৰ্শ কৰিছে 40 ডিগ্ৰী চেলচিয়াছ শনিবাৰৰ দিনটোত গুৱাহাটী মহানগৰীৰ সৰ্বাধিক তাপমাত্ৰা 40 ডিগ্ৰী চেলচিয়াছ দেওবাৰে 41 ডিগ্ৰী চেলচিয়াছলৈ উঠিব পাৰে তাপমাত্ৰা সোমবাৰেহে ৰাজ্যত সম্ভাৱনা আছে বৃষ্টিপাতৰ প্ৰচণ্ড গৰমৰ বাবে ৰাজ্যত সলনি কৰা হৈছে বিদ্যালয়ৰ পাঠদানৰ সময়সূচী কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়সমূহত পুৱা 7:30 বজাৰ পৰা দিনৰ 12:30 বজালৈ পাঠদান ৰাজ্যৰ আন কেইবাখনো জিলাত সাল সলনি ঘটিছে পাঠদানৰ সময়সূচীৰ ছাত্ৰ ছাত্ৰীক কোট টাই পিন্ধিবলৈ বাধ্য কৰাব নোৱাৰিব কৰ্তৃপক্ষই প্ৰশাসনৰ নিৰ্দেশ উলংঘা একাংশ শিক্ষকৰ অনুপস্থিতিৰ বাবে উত্তৰ গুৱাহাটীৰ দুখন বিদ্যালয়ত পলমকৈ আৰম্ভ হ'ল পাঠদান আউনীআটি কমল দেৱ উচ্চ মাধ্যমিক বিদ্যালয় আৰু উত্তৰ গুৱাহাটী ছোৱালী হাইস্কুলত পুৱা 7 বজাৰ পৰিৱৰ্তে 8 বজাতহে আৰম্ভ হ'ব পাঠদান সোণাপুৰত খিলঞ্জীয়াৰ ৰণহুংকাৰ জনজাতীয় লোকৰ ভূমি উচ্ছেদত বাধাসকলৰ বিৰুদ্ধে প্ৰতিবাদ আৰক্ষীক আক্ৰমণকাৰীসকলৰ কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰীৰ প্ৰতিবাদত উতাল হৈ পৰিল সোণাপুৰ ডিগাৰু গেট প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে শ শ লোকে মৰিগল গ্ৰেপ্তাৰ আন 4টা চাইবাৰ অপৰাধী লাহৰিঘাট আৰু মৈৰাবাৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 4টাকে ধৃত ৰেকিবুদ্দিন এনাৰুদ্দিন ইছমামুল ইছলাম আৰু ইশ্বাফুল আলম এতিয়ালৈ মৰিগাঁও জিলাৰ গ্ৰেপ্তাৰ 200+ চাইবাৰ অপৰাধী এডিআইৰ প্ৰশ্নকাকত ভাইৰেল কাণ্ডৰ আন 5 অভিযুক্তকো জেললৈ প্ৰেৰণ ফটোগ্ৰাফাৰ মংগল সিং বসুমতাৰী পৰীক্ষাৰ্থী ডিজেন বড়োক জেললৈ প্ৰেৰণ মনোহৰ নাৰ্জাৰী আমেশ ব্ৰহ্ম আৰু দিলীপ দৈমাৰীকো জেললৈ প্ৰেৰণ আদালতৰ শনিবাৰে উকলিছিল 5 অভিযুক্তৰ আৰক্ষী জিম্মাৰ ম্যাদ দক্ষিণ কামৰূপৰ গৰৈমাৰীত শিক্ষয়িত্ৰীৰ অপহৰণকাৰী গ্ৰেপ্তাৰ আত্মসমৰ্পণৰ পিছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে লম্পট নুৰুল ইছলামক আৰক্ষীয়ে অপহৰণকাৰী পক্ষ লোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ ঘটনাত জড়িত সকলো দোষীৰ শাস্তিৰ দাবী ভুক্তভোগী শিক্ষয়িত্ৰীগৰাকীৰ ডিঙৰ কিশোৰী ধৰ্ষণকাৰী গ্ৰেপ্তাৰ ডিং আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিশোৰী ধৰ্ষণকাৰী দুই নৰ বিকাশ ইছৰাফিল হুছেইন আৰু ফুজাইল আহমেদক ঘটনা সন্দৰ্ভত ডিং আৰক্ষী থানাত কিশোৰী পৰিয়ালে দাখিল কৰিছিল এজাহাৰ মাৰ্ঘেটাৰ এফ আৰ ইউ চিকিৎসালয়ত চিকিৎসকৰ গাফিলতিত প্ৰসূতিৰ মৃত্যুৰ অভিযোগ 17 ছেপ্টেম্বৰৰ পুৱা ৰাবিয়া খাতুন নামৰ মহিলাগৰাকী চিকিৎসালয়ত ভৰ্তি কৰাইছিল পৰিয়ালে নৱগাঁৱত ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি লুণ্ঠন ৰাজ আৰক্ষীৰ জালত দুই ভুৱা প্ৰবন্ধক ঋণ প্ৰদানৰ নামত 1জন লোকৰ পৰা 5ৰ পৰা 70,000 টকা পৰ্যন্ত লোৱাৰ অভিযোগ চক্ৰতে খুলিছিল ৱাই বি এল বেংক আৰু ৱাই এইচ এম বেংক লিমিটেড নামৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠান যোৰহাটৰ পুলিবৰ আৰক্ষীৰ জালত এটা প্ৰবঞ্চক ধৃত প্ৰবঞ্চকটো বিপিন শইকীয়া এগৰাকী শিল্পীৰ চিকিৎসাৰ নামত ধন সংগ্ৰহৰ বাবে ছচিয়েল মিডিয়াত খুলিছিল ভুৱা একাউণ্ট ভুক্তভোগী শিল্পীগৰাকীৰ অভিযোগৰ ভিত্তিত আটক কৰা হয় যুৱকজনক জুৰীয়া আৰক্ষীৰ জালত মোষ্ট ৱান্টেড চাইবাৰ অপৰাধী জুৰীয়া আৰক্ষীয়ে দগাঁৱৰ পৰা আটক কৰিছে মোষ্ট ৱান্টেড চাইবাৰ অপৰাধী মুছা কাৰিমুল্লাক
মুসা কারিমুলাই বহু দিন ধরে আরক্ষীর চকুর ধুলি দি গোপনে চলাই আছিল বৃহৎ নেটওয়ার্ক মঙ্গলদৈ তামুলি পাড়াত ট্রাক আর অটোর মাজত মুখামুখি সংঘর্ষ শুকাভ দুর্ঘটনাটো ঠিকাতে নিহত হয় জামসির আলী নামৰ এজন লোক দুর্ঘটনাত আহত হয় আব্দুল আজিজ আর আব্দুল রশিদ নামৰ দুজন বিশ্বনাথৰ স্মার্ট মিটাৰ বিৰুদ্ধে ৰাইজৰ কিউ প্ৰতিবাদলৈ ওলাই আহিল বিশ্বনাথ জিলাৰ অসম অৰুণাচল সীমান্তৱৰ্তীৰ ডিৰিং চাহ বাগিচাৰ শ্ৰমিক ৰাইজ স্মার্ট মিটাৰ বন্ধ কৰক ইত্যাদি দাবীৰে উত্তাল কৰি তোলে ডিৰিং চাহ বাগিচা চাহ শ্ৰমিকৰ বোনাছক কেন্দ্ৰ কৰি উত্তপ্ত শিৱসাগৰ জিলাৰ আমগুৰি চাহ বাগিচা দুই সহস্ৰাধিক চাহ শ্ৰমিকে ঘেৰাও কৰিলে আমগুৰি চাহ বাগিচাৰ কাৰ্যালয় চাহ শ্ৰমিকক 15% বোনাছ প্ৰদানৰ সিদ্ধান্তক লৈ উত্তপ্ত আমগুৰি চাহ বাগিচা জাগীৰোডৰ ধৰমতুলৰ কংগ্ৰেছ দলৰ যোগদান সভাত অথন্তৰ উৎকট গৰমৰ বাবে ঢলি পৰিল এগৰাকী মহিলা সাংসদ প্ৰদ্যুত বৰদলৈৰ উপস্থিতিত অনুষ্ঠিত হৈছে যোগদান কাৰ্যসূচী উপস্থিত মহিলাগৰাকীক ততাতৈয়াকৈ ভৰ্তি কৰা হৈছে চিকিৎসালয়ত মিয়াখেদা অভিযানক সমৰ্থন আসাম পাব্লিক ৱৰ্কছৰ আজমলক জাতি ভালপোৱা মানুহ বুলি অভিহিত কৰি মুখ্যমন্ত্ৰীকো আজমলৰ দৰে অসমীয়া ল'ৰা ছোৱালীক চিকিৎসক ইঞ্জিনিয়াৰ হোৱাত সহায় কৰিবলৈ আহ্বান সংগঠনটো প্ৰতীক হাজেলাক লৈ পুনৰ সৰব আসাম পাব্লিক ৱৰ্কছ হাজেলাক লৈ বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ ভূমিকাত অসন্তুষ্ট আসাম পাব্লিক ৱৰ্কছ পাইলে পেলাই ৰাখি হাজেলাক পলাবলৈ সুবিধা কৰি দিয়াৰ অভিযোগ সংগঠনটো পূজাৰ বোনাছক কেন্দ্ৰ কৰি আমগুৰি চাহ বাগিচা ঘেৰা কৰিলে দুই সহস্ৰাধিক শ্ৰমিকে বাগিচা কৰ্তৃপক্ষ শ্ৰমিকক 15% বোনাছ প্ৰদানৰ সিদ্ধান্ত বিৰোধিতা কৰি 20% বোনাছ প্ৰদানৰ দাবী কৰিছে ক্ষুব্ধ শ্ৰমিকে ৰঙিয়াৰ শোলমাৰীত কৰুণ ঘটনা বৰলীয়া নৈত উটি আহিল নৱজাতকৰ মৃতদেহ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে ঢেকিয়াজুলিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ঢেকিয়াজুলিৰ শ্বহীদ স্মাৰক উদ্যানৰ সন্মিলন কেন্দ্ৰ আৰু 11গৰাকী 42ৰ শ্বহীদৰ প্ৰতিমূৰ্তিৰ শুভ উন্মোচন কৰিলে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী সংগ দিয়ে মন্ত্ৰী বিমল বৰা আৰু অশোক সিনহালে গোলাঘাটৰ কাঠকটীয়া গাঁৱত অমানৱীয় ঘটনা পিতৃৰ অকথ্য নিৰ্যাতনৰ বলি হল কণমানি পুত্ৰ কন্যা আৰু খ্যাত কৰিছে অভিযুক্ত ৰমেন বৰাক স্থানীয় লোক আৰু গাঁওৰক্ষী বাহিনীয়ে কণমানি কন্যাক উদ্ধাৰ কৰি গঠালে শিশু সুৰক্ষা বিভাগক মেৰাপানীত অনা অসমীয়াৰ দাদাগিৰি অসমীয়া যুৱকক অশালীন মন্তব্য কৰাক লৈ সৰব দল সংগঠন অজয় জেছৱাল নামৰ এজনৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ অৱশেষত ৰাজহুৱাকৈ ক্ষমা খুজিবলৈ বাধ্য হয় অনা অসমীয়াজনে মাজুলীত দীৰ্ঘ সময় ব্ৰহ্মপুত্ৰত আবদ্ধ ৰূপেক্স জাহাজ অফলামুখ ঘাটৰ পৰা নিমাতী ঘাট অভিমুখী আছিল জাহাজখন ব্ৰহ্মপুত্ৰৰ বালিচৰত লগাৰ বাবে আবদ্ধ হৈ পৰিছে জাহাজখন জাহাজখনত শতাধিক যাত্ৰীৰ লগতে আছিল প্ৰায় 12খন চাৰিচকীয়া বাহন বাইহাটা চাৰিআলিত জাল নোট সহ ৰাইজৰ ৰোষা দুই সৰবৰাহকাৰী মালিবাৰী গাঁৱত ৰাইজে আটক কৰিছে যুৱক দুজনক ধৃত চম্পক কলিতা আৰু অবিনাশ কলিতা যুৱক দুজনৰ পৰা জব্দ প্ৰায় 40,000 টকাৰ জাল নোট ৰাইজে আৰক্ষী গতাই দিয়ে যুৱক দুজনক বকুৰ চাটাবাৰীত অৰ্ধগলিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য জংঘলৰ মাজৰ পৰা উদ্ধাৰ হৈছে অৰ্ধগলিত মৃতদেহ মৃত লোকজন চাটাবাৰীৰ প্ৰদীপ দাস বকু আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহটো প্ৰাথমিক তদন্তত দুৰ্বৃত্ত লোকজনক হত্যা কৰা সন্দেহ কৰা হৈছে গড়চুক যান বাহন আৰক্ষীয়ে উদ্ধাৰ কৰিছে চুৰি বাইক 16 ছেপ্টেম্বৰত কাহিলিপাৰা ভগদত্তপুৰৰ পৰা চুৰি হোৱা বাইক উদ্ধাৰ হ'ল বৰগাঁৱৰ গণেশ মন্দিৰৰ সমীপৰ পৰা উদ্ধাৰ হোৱা বাইকখনৰ গৰাকী মায়াকান্নান চিকু বিধায়ক ৰূপজ্যোতিক উভতি ধৰিলে কৃষক মুক্তিয়ে কৃষক মুক্তিক জোকাই নল'বলৈ ৰূপজ্যোতিক সকিয়নি কৃষক মুক্তিৰ যোৰহাট জিলাৰ সভাপতি অৰিন্দম গগৈ জীৱন অভয়াৰণ্যত প্ৰতিবাদক লৈ কৃষক মুক্তিৰ সমালোচনা কৰিছিল বিজেপিৰ বিধায়কজনে মহানগৰী চন্দ্ৰপুৰত অঘটন ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ এজন লোকৰ কাপোৰ ব্ৰহ্মপুত্ৰ নৈৰ সুঁতিত গা ধুবলৈ গৈ লোকজনৰ কলিল সমাধি ঘটাৰ সন্দেহ কৰা হৈছে নিখোজ 60 বছৰীয়া লোকজন হাজুংবৰী গাঁৱৰ নেপালী বস্তিৰ শ্যামলাল শাস্ত্ৰী মৰঙী হালধিবাৰীত ৰাইজে আৰক্ষীক গতালে ধৰ্ষণকাৰীক অভিযুক্ত লম্পটটো বগাই আলি লম্পট বৃদ্ধৰ কামনাৰ বলি হ'বলগীয়া হ'ল এগৰাকী নাবালিকা ভুক্তভোগী পৰিয়াল আৰু গাঁওৰক্ষী বাহিনীৰ অভিযোগৰ পিছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল অভিযুক্ত লম্পটটো দ্বিতীয় বিবাহ কৰোৱাৰ বাবে পুত্ৰই হত্যা কৰিলে পিতৃ গোলাঘাটৰ যমুনা পাৰ্কৰ সমীপত এই ঘটনা পুত্ৰ আৰু ভাগিনীয়েকৰ আক্ৰমণত প্ৰাণ গ'ল জলধৰ কুৰ্মী নামৰ এজন লোকৰ ঘাটক পুত্ৰ বিতুপন কুৰ্মীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও বৰ্তমান পলাতক ভাগিনীয়েক জয়ন্ত কুৰ্মী নগাঁৱৰ কচুৱাত কামপুৰ আৰু কচুৱা আৰক্ষীৰ অভিযানত চোৰাং তেলসহ এগৰাকী মহিলা গ্ৰেপ্তাৰ ধৃত মহিলাগৰাকীৰ পৰা 1500 লিটাৰৰ অধিক চুৰি তেল জব্দ কৰিছে আৰক্ষীয়ে ধৃত মহিলাগৰাকীৰ আলি টাঙনিৰ আনোৱাৰা খাতুন আদালতৰ নিৰ্দেশত আৰক্ষীয়ে জেললৈ প্ৰেৰণ কৰিছে মহিলাগৰাকী নলবাৰী শ্বহীদ মুকুণ্ড কাকতি চিকিৎসালয়ত আজব কাণ্ড চিকিৎসকে মৃত ঘোষণা নকৰাকৈ দুৰ্ঘটনাত পতিত এজন যুৱকক আৰক্ষীয়ে সুমুৱাই দিলে মৰ্গত ঘটনাটোৰ চিকিৎসালয়খনত দীৰ্ঘ সময় অব্যাহত থাকিল উত্তেজনা টিহুৰ ডুমুনি পথত ৰক্তাক্ত অৱস্থাত উদ্ধাৰ হৈছিল যুৱকজন চিৰাঙত ঘটনাৰ তদন্তৰ নিৰ্দেশ আবকাৰী আয়ুক্তৰ অবৈধ সুৰা বিৰোধী অভিযানৰ নামত আবকাৰী বিভাগৰ বিৰুদ্ধে উত্থাপন হৈছিল সাধাৰণ লোকক হাৰাশাস্তি কৰাৰ অভিযোগ চিৰাং জিলা আয়ুক্ত ঘটনাৰ তদন্তৰ দায়িত্ব বগাইগাঁও জিলাৰ ভাৰপ্ৰাপ্ত আবকাৰী অধীক্ষক অমৰেন্দ্ৰ নাথৰ পৰা চিৰাং জিলাৰ অতিৰিক্ত দায়িত্ব অৰ্পণ আবকাৰী বিভাগে কেইবাজনো লোকক থানালৈ নি মাৰধৰ কৰি ধনৰ বিনিময় মুকলি কৰি দিয়াৰ অভিযোগ বঙাইগাঁও জিলা আবকাৰী অধীক্ষক অমৰেন্দ্ৰ নাথ
Sidang Zilla after Tiko Gorago Soturiaro Kokraja, Alkari Porridor of Rizuan, Islam on a Twitter, Zuata Dole, Solai Silovisa. Kolyabor Hatimura, Hikia Putia Mukta Bisaran, Kolyabor Hatimura, Tata, Newman, Mahogra, Probe Kurileta, Prokando, Hikia Putia Bake, Bigot of Saridin, Kolyabor, and Solo, Doctor Kuoti, Pokutan, Nihon Kurse, Hikia Putia Bake. Nigapitia Mukta Bisaran of Loy, Boy Honker, Mazotin, Utibahito Kurse, Sanya Bakinda, Drigon in Turi on Salt, Bisaran Kuripura Bakok, Pinjara Batakora, Biotto Huse, Bonipan. Utkot Goromot Arki Hohar Hat, John Bahan Arki Bikoya, Constable, Giharki, John Rogote, Potassari, Mazot, Bitron, Kurde Kuapani Rogote, Kitol Panio, Gorsuk, Zan Bahan Arki, Papa Bikoya, Kisuka Kotiri, Dikwale, Mohanukota. Kamrupor by Hatta Sariali, Bezerat, Mukamati Himonto Bisoforma, Bezerat, Ador Homo Sotomato, Bitello, Nomonimit of Hobon, Puridor Hon Korem, Mukamati Goraki, Ohomor Bitello Homo, Saint Miris, Arud, and Boskutu, Hundorupo, Niman Korahobuli, Montevokorele, Mukamaki. Borapur illustration on Utijana, Silsor Ronga, Behek Railor, Isi Dobad, Isi, Nosolar Babes, Atihokolor, Sistimulutal Poristit. Gotanar Babe Pride, Derek Honta, Polomko Rail Konepur, Kurim Gonzilla, Borapur illustration of Brazat Arm Kore. Hatate Ontort Han, Bonya Prani, Nirapotar Babe, Kazirung, or Hatatris Tomorasti, Kai Potot, Sapongra, Uso Prozuki Camera. Reza Ekuson, Buhapara, Bonan Solar Homipo, Borti, Rangolur, Pura, Buka Kator Homipor, Pan Bariloke, Sota, Guru Topono, Animal Corridor, Bonifagan, Utora, Kutitoka, Bio Hapek, Tapon Kurzil, Uso Prozuki, Sensor Camera. Zan Bahano Goti Bekor, Gotte, Bonya Prani, Goti Bitini, Connor of a Sapon Kurzil, Tatini Camera, Bonifagor, Biabuhul Procol, Potu, Protombosor, Kajokom, Hutaki Zodu, Bikol of a Statakil, Boroboti Pry, Dare Tabosor. Aswaj Zonam Kabe Sota Corridor, Peter Sarita Corridor, Camera Homo Hompuna, Bontohoi, or Tortan Hupore, Boyna Prani for a Karnamon, Bonifagi, Hetali Keller, Vizu Tapon Kori, Camera Homopuna, or Hong Sapon Korada Bison, I say, Dol Hongotone. Humbarpra, Numoligor, Kutunagar, Guest Pori by Hitrak, Salo Hontai, Palon Koribo Korma Piroti, Dorma Bitinokora Porjato, Onidiso Kaloi, Ronton Guest Cylinder, Poribon, Bontokora, Hunkar, Salon Sonor. Bayata Sariali, Komolpur, Haberi Kura, Gaon Utijana, Nikito Kopsira, Beha Kendro Kuri, Poristiti. Rise Kuti Hoha Botokuria, Horbrakari Zuboko, Kuta rises above the Hikuri, Horbrakari Gotadile, Komolpura Roki. Tiokor Sintamoni Gorod, Boyd Homon or Kati Uchedabir, Hildol, Pangula Hill Rise, Upkari Pagoni Lipakumikaklo, Kibuzari Rise, Katfuradore, Bahio Boyd Homon or Kati Bidute Pokakon of Vivosalwa Davisonale, Protibakari Rise. সমহয় পৰীক্ষালৈ মাজৰ বাটো দুটা দিন বাকী যদিও আজি পৰ্যন্ত ছাত্ৰ-ছাত্ৰী নাপালে মূল্যায়ন আৰু অভ্যাসন বহি বিদ্যালয়ৰ শিক্ষক পৰিচালনা কমিটি আৰু অভিভাৱকে নগাঁও জিলা উপায়ুক্তৰ জৰিয়তে প্ৰেৰণ কৰা আবেদনৰ উত্তৰ নিদিলে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে চৰকাৰ বিগত 6 মাহত যোগান হৈব পৰা নাই প্ৰাথমিক বিদ্যালয় আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত বিনামূলীয়া মূল্যায়ন বাহি চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰা মূল্যায়ন আৰু অভ্যাসন বহি নাই স্কুলত 2024-25 শিক্ষাবৰ্ষৰ বিনামূলীয়া বহি যোগান নধৰাত হাহাকাৰ শিক্ষক ছাত্ৰ-ছাত্ৰী আৰু অভিভাৱকৰ মাজত Trading Probonsona, Kandor Arki, Hohai Kuribu Hazu, Titabor, Zubak, Runa, Hamahanta, Trading Probonsak, Rondik, Kakoti, Kunu, Hamburg, and I believe Dabi Runapor. Trading Probonsona, Kandor, Runa, Mohanta, Logote, Hangul Kassel, Titabor, gave us a look corner. Kibokagor, Panbesa, Dihinga, Gaon, Pot, Nirmana, Duniti, Oti, Nimdaman, Hamogri, Bebo Hare, Bihongoti, Puno, Habearu, or Niomere Potter to Niman Cross of Rasopor, Edigose, Bebhar, Block, Ita Homo. Pride, do we put it to Kia, Potter to Niman or Dito Paisel, Pasco, Borana, Morti, Katar. Smart meter loy bhoy koliyabor borpata gaon bakir utkot goromotu gaon khonor raize luana phenor bota smart meter atyadhik bidor babe raize solabole bhoy korise phen utkot goromot otistha gopur baki prosanna grisma probahor babe raspot bazar khomarot kherenga manuhor upostiti gosor sat australia de mon kit pelase gopur ka koraise sarkar ni bhuminiti khomalosona bhupen borar sarkar ahile congress anibo notun bhuminiti utchet aru bhuminiti khondorbhor aini bikhoy aru bikhishto byaktir khote boithokot bohise congress netritto Rahul Gandhi Bhabuki Kloy Rupohiyat or Ejahar BJP Sarkar Kebazar Montri Bidhayak or Biruddhe Rupohiyat Samastir Bidhayak Nurul Hudai Dakhil Korile Ejahar BJP Sarkar Biruddhe Horab Zakir Hussain Sikdar Jalakinchan Byabosthar Khetrot Sarkar Byarthotar Obhijog Congressor Netajonor Mukhyamantri Atul Bora Kotakkho Bidhayak Zakir Hussain Sikdaror Potharot Ki Hoise Mukhyamantri Atul Borai Khobor Norokhar Obhijog Zakiror BJP Sodossya Bharti Obhijanot Pis Pori Ase Jorhat 20 September Porjonto Jorhatot BJP Sodossya Bharti Hoa সংখ্যা হৈছে 14000 মাত্র 14000 সদস্য ভৰ্তি ৰাজ্যৰ 126 টা সমষ্টিৰ ভিতৰত 97 স্থানত আছে জৰহাট ৰঙিয়াৰ বিজেপিৰ সদস্য ভৰ্তি অভিযান ৰঙিয়াৰ সৰস্বতী কলনীত বিজেপিৰ সদস্যতা অভিযান কাৰ্যসূচীৰ অংশ গ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী ডক্টৰ সুকান্ত মজুমদাৰ পশ্চিমবংগ মুখ্যমন্ত্রী মমতা বেনাৰ্জী সমালোচনা কেন্দ্ৰীয় মন্ত্ৰী ডক্টৰ সুকান্ত মজুমদাৰৰ পশ্চিমবংগৰ বিৰোধীৰ লগতে সাংবাদিকক সুৰক্ষিত নহয় বুলি মন্তব্য
পঞ্চায়তৰ সীমা নিৰ্ধাৰণক লৈ অসন্তুষ্টি দক্ষিণ কৰিমগঞ্জৰ বিধায়ক সিদ্দিক আহমেদৰ দক্ষিণ কৰিমগঞ্জ সমষ্টিক মুছলমানৰ ডাষ্টবিন বনোৱা হৈছে বুলি মন্তব্য বিধায়কজনৰ বিক্ৰে কংগ্ৰেছলৈ উভতিব বহিষ্কৃত নীলমণি সেনডেকা প্ৰদেশ কংগ্ৰেছৰ অনুশাসন কমিটিয়ে দল বিৰোধী মন্তব্যৰ বাবে দলৰ পৰা বহিষ্কাৰ কৰি ৰাখিছিল প্ৰাক্তন মন্ত্ৰীজন নগাঁও জিলা পৰিষদত চলিছে ব্যাপক অৰাজকতা কাৰ্যবাহী অভিযন্তাৰ নামত নগাঁও জিলা পৰিষদৰ কামত অধিহতুক হস্তক্ষেপ কৰাৰ অভিযোগ উঠিছে কৃষ্ণ বৰা নামৰ এজন লোকৰ বিৰুদ্ধে কাছৰ কৃষি বিভাগৰ ৰেহাই মূল্য ট্ৰেক্টৰ বিতৰণক লৈ অনিয়ম কৃষি বিভাগে দৰিদ্ৰ কৃষকক বঞ্চনা কৰাৰ অভিযোগ ৰাহুল গান্ধীক মৃত্যুৰ ভাবুকি দিয়ে বিজেপি নেতাৰ বিৰুদ্ধে কংগ্ৰেছৰ এজাহাৰ কেইবাগৰাকীও বিজেপি নেতাৰ বিৰুদ্ধে শিৱসাগৰ জিলা মহিলা কংগ্ৰেছে থানা দাখিল কৰিছে এজাহাৰ ডনাৰ মন্ত্ৰণালয় উদ্যোগত নতুন দিল্লীত নেক্সট ফেষ্ট 2024 নতুন দিল্লীৰ তালকোটৰা ষ্টেডিয়ামত অনুষ্ঠিত হয় উত্তৰ পূৰ্বাঞ্চলৰ উৎসৱ নেক্সট ফেষ্ট 2024 আগৰতলাত বুজান পৰিমাণৰ ড্ৰাগছ উদ্ধাৰ আৰু খেত তালাচী চলাই জব্দ কৰিছে ব্ৰাউন চুগাৰ প্ৰায় 9 লাখ টকাৰ ব্ৰাউন চুগাৰ জব্দ দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ আতিচি মাৰ্লেনাৰ ৰাজনিবাসত বিয়লি অনুষ্ঠিত হ'ল শপত গ্ৰহণ অনুষ্ঠান তিনিদিনীয়া ভ্ৰমণসূচী লৈ আমেৰিকালৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৱিলমিংটনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগ ল'ব ষষ্ঠ সংখ্যক কোৱাড সন্মিলনত মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনৰ লগতে অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী এণ্টনি নৰ্মান আলবানিজ জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিচিডাৰ সৈতে কোৱাড সন্মিলনত অংশ ল'ব ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে হিজবুলাৰ বিৰুদ্ধে ক্ৰমান আক্ৰমণাত্মক হৈ উঠিছে ইজৰাইল লেবাননৰ ৰাজধানী বেইৰুটত চলোৱা ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছে হিজবুলাৰ শীৰ্ষ সামৰিক সেনাধ্যক্ষ এই আক্ৰমণত নিহত হৈছে অতি কমে 14 জন লোক 12 জনতকৈ অধিক লোক আহত হৈছে ইজৰাইলৰ বিমান আক্ৰমণত 23 ছেপ্টেম্বৰত চলিত আই এছ এলত নৰ্থ ইষ্ট ইউনাইটেডৰ দ্বিতীয়খন মেচ মোহন বাগান এছ জিৰে মুখামুখি হ'ব নৰ্থ ইষ্ট কমলপুৰ মিনি ষ্টেডিয়ামত অনন্ত ৰাম দাস আৰু গণপতি মজুমদাৰ সোঁৱৰণি প্ৰাইজমানি চলন্ত ট্ৰফি ফুটবল প্ৰতিযোগিতা বোকাজানস্থিত বিলাতী মাটি কাৰখানা পৰিদৰ্শন কেন্দ্ৰীয় গ্ৰুপ উদ্যোগ মন্ত্ৰী এইচ ডি কুমাৰস্বামী ৰবগাঁও পুলিচ পইণ্টৰ সমীপত ভূপেন হাজৰিকা শিশু উদ্যানৰ আধাৰশিলা স্থাপন জিলা আয়ুক্ত লাচিত কুমাৰ দাসৰ গোলাঘাটৰ মিছামৰাৰ বাহৰুবা গাঁৱৰ ছাত্ৰী নিকিতা নেয়গৰ সাফল্য মুখ্যমন্ত্ৰী বিজ্ঞান প্ৰতিভা আঁচনিৰ অধীনত অনুষ্ঠিত পৰীক্ষা নিৰ্বাচিত হৈ দিল্লীৰ পৰা ইংলেণ্ডলৈ ৰাওনা হৈছে নিকিতা শোণিতপুৰা গুদামঘাটত ড্ৰাগছৰ বিৰুদ্ধে ৰাজহুৱা সভা গুদামঘাট মাৰ্কাজ মছজিদ পৰিচালনা সমিতিৰ উদ্যোগত বালিপাৰা আঞ্চলিক আমচু জমিয়াত উলেমা ই হিন্দ বালিপাৰা আঞ্চলিক আৰু ইটে দাহে উলেমা বালিপাৰা আঞ্চলিক সমিতিৰ সহযোগত গুদামঘাটত ৰাজহুৱা সভা ওদালগুৰি জিলাৰ পানীৰ সমীপৰ খ্ৰীষ্টান পাৰাত অনাবৃষ্টিৰ বাবে হাহাকাৰ কৃষকৰ মাজত কটন বিশ্ববিদ্যালয়ৰ উচ্চতৰ মাধ্যমিকৰ মুখপত্ৰ দেৱদাৰু আলোচনী উন্মোচন কৰা হয় গুৱাহাটীৰ বিৰবৰুৱা কলেজৰ সংস্কৃত বিভাগৰ উদ্যোগত বাৰ্ষিক বক্তৃতানুষ্ঠান অনুষ্ঠানত ভাৰতীয় জ্ঞান পৰম্পৰাক অৱলোকন শীৰ্ষক বিষয়ত বক্তৃতা প্ৰদান কৰা হয় এই অনুষ্ঠানতে সংস্কৃত বিভাগৰ গৱেষণা পত্ৰিকা ছিজনৰ 5ম সংখ্যক সংস্কৰণৰ উন্মোচন 17গৰাকী মহিলা তীৰ্থযাত্ৰীৰ প্ৰাণ ৰক্ষা কৰি চৰ্চা তেজপুৰৰ মিনু বড়ো কোকৰাঝাৰ পৌৰসভা আৰু নগৰ উন্নয়ন প্ৰাধিকৰণৰ যুটীয়া উদ্যোগত তথা ইউনিচেফৰ সহযোগত কোকৰাঝাৰ পাৰ উৰাত এক মলমূত্ৰ পৰিশোধন আৰু সংশোধন উদ্যোগ মুকলি কৰা হয় নিবনুৱাৰ বাবে আদৰ্শ বিশ্বনাথৰ অৰ্পণ দাস বিশ্বনাথ চাৰিআলিৰ পৰা আহি পাঠশালাত ব্যৱসায় কৰিছে স্নাতক ডিগ্ৰীধাৰী যুৱকজনে কাজিৰঙাৰ হাতীখুলিত সৰ্পণ অংশনৰ পৰা কথমপি ৰক্ষা পৰিলে এজন লোক খোজকাঢ়ি আহি থকা লোকজনে দেখা নাছিল সাপডাল বিটিআৰ পৰিষদীয় চৰকাৰ উদ্যোগত কোকৰাঝাৰ চহৰৰ চান্দমাৰীস্থিত বৰুফা সাংস্কৃতিক প্ৰকল্পৰ প্ৰেক্ষাগৃহত আন্তঃৰাষ্ট্ৰীয় অসুখ দিৱস উদযাপন বৰপেটাত মথুৰা দাস বুঢ়া আটাৰ তিৰুভাৱ তিথি মহোৎসৱ পালন বৰপেটা সত্ৰত 5 দিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে মহোৎসৱ হাজোৰ ৰামদিয়া আদৰ্শ প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত কৰা হৈছে এক বিশেষ প্ৰশিক্ষণ শিবিৰ ছাত্ৰ ছাত্ৰীৰ মহিলা অভিভাৱকসকলক লগত লৈ এই প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰা হৈছে বাক্সাৰ ৰাইজে পাতিলে ভেকুলী বিয়া ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে বাক্সাৰ হিমলা অঞ্চলতো সৃষ্টি হৈছে খৰাং পৰিস্থিতিৰ নৱকাৰ কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ সজাগতা সভা নৱকাৰ হাজী আনফৰ আলী মহাবিদ্যালয়ৰ উদ্যোগত নামভৰ্তি সজাগতা কাৰ্যসূচীৰ আয়োজন কৰা হয় পানীখাটিৰ আমগাঁৱত উদ্ধাৰ এডাল প্ৰকাণ্ড অজগৰ অজগৰডালে উদ্ধাৰ কৰিছে ফৰেষ্ট গেট বন কাৰ্যালয়ৰ লগতে অসম ৰাজ্যিক চিৰিয়াখানাৰ এটা দলে আৰু এয়া আছিল আজিৰ দুটা সংবাদ নমস্কাৰ।